हाय फ्रेंड्स मैं ज्योतिस्मिते मोर चेनेल ब्लॉग्स एंड मोर आन एटा नतुन भिडिओ लै आपनालो सकलुके पुनरबार स्वागतम जनालो आरो आखा करिसु सकलु भाले आसे आरो मयो भाले आसु आरो एतिया मोर बटर आरो आम खाय सकले ভাল পায় লাগিলে आम तो टेंगा हो मिठा हो पका हो सकले ভাল পায় आम खाय ताके आपनालोकर कारणे आमर आसर दुटा रेसिपी लै आइसु आरो बहुत टेस्टी हो रेसिपी दुटा आपनालोके बनाय सबो आरो एतिया भिडिओटो साय लग जदि भिडिओटो ভাল পায় এটা লাইক কৰি দিব আৰু নতুন সকলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি লগতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব এতিয়া হকছো প্ৰথমে ভিডিওটো চাই লওঁ এয়া মই কেসামখিনি ভালকে ধুই ললু আৰু এয়া প্ৰায় মোৰ 3 কেজি মান সৰসৰি হ'ব আৰু এয়া মই তাৰ যেটো ঠাই থাকে এটো কাটি লৈছো আৰু কিছমান বেয়া হৈছে বিলা অলপ কাটি কাটি দিছো এতিয়া মই আমখিনি দুভাগ কৰি লৈছো ডাঙৰ আমখিনি এটা সাইডে লৈছো আৰু সৰু আমখিনি এটা সাইডে লৈছো সৰুখিনিৰে বেলেগটা বনাম আৰু ডাঙৰখিনিও বেলেগটা আচাৰ তৈয়াৰ কৰিম হেকানে এনেকৈ ভাগ কৰি লৈছো আৰু যোনখিনি সৰু ভাগৰ আম আছিলে হেখিনি এনেকৈ কাটি লোৱা হৈছে দেখিছেনে আৰু ইয়াৰ জিমটো পেলাই দিয়া হৈছে আৰু কটাটো বৰ বেছি সৰু কৰা নাই দুপিস মানেকে কৰিছে বৰ বেছি সৰু কৰিলে এখিনি শুকুৱাব লাগিব শুকুৱালে এটো সৰু হৈ যাব সেইকাৰণে দুটা পিছে কৰিছে এনেকৈ কৰি ল'ব লাগিব ধুনীয়াকৈ কাটি আৰু এই ভাগ আমন বাকলি গুচোৱা নাই দেখিছে আপোনালোকে আৰু আমখিনি মোক পেহি এজনীহে কাটি দিছে মই কটা নাই কাৰণ মই ফোনটো ধৰি আছো ভিডিঅ' কৰি আছো সেইকাৰণে ভিডিঅ' কৰি থাকিলে আকৌ আম কাটিবলৈ দুইফালে দিগদাৰ হ'ব কাৰণ মোৰ ওচৰত বৰ্তমান ট্ৰাইপডডাল নাই সেইকাৰণে পেহিয়ে মোক কাটি দিছে এয়া আমখিনি কাটিয়ে আছে আৰু বেছি নাই আৰু অলপহে আছেগৈ এয়া আমাৰ গুটেখিনি আম কটা হৈ গৈছে এতিয়া ইয়াত মছলা দিম আপোনালোকে চাই থাকক মই কি কি মছলা ব্যৱহাৰ কৰিছো প্ৰথমতে ইয়াত জিৰা গুড়ি ব্যৱহাৰ কৰিম আৰু ইয়া জিৰা গুড়িখিনি ঘৰতে আমাৰ বনাই ৰখা আৰু ইয়া ডাঙৰ চামুচৰে প্ৰায় 2 চামুচমান জিৰা গুড়ি দিয়া হৈছে আপোনালোকেও বনাব বিচাৰিলে নিজৰ জোখ অনুসৰি মছলাখিনি দিব এতিয়া নিমখ দিয়া হৈছে নিমখটো অলপ সৰকৈ দিব কাৰণ নিমখটো সৰকৈ দিলে হয় আচাৰৰ টেষ্টটো খুব ধুনিয়া হয় আৰু ইয়া শুকাই গলে তেতিয়াহে নিমখটো ধুনিয়াকৈ কমাব ভালকৈ কমাব সেইকাৰণে নিমখ অলপ সৰকৈ দিব এতিয়া ইয়াত তেল অলপমান দি দিয়া হৈছে গুটে মছলাখিনি এতিয়া হেতা এখনেৰে ভালকৈ মিলাই ল'ব লাগে এনেকৈ মিলাই দিলেহে গোটেই মছলাখিনি আমৰ প্ৰত্যেকটো টুকুৰাত ভালকৈ সোমাব খুব ধুনীয়াকৈ মিলাই ল'ব লাগে এয়া দেখিছেনে গোটেইখিনি কিমান ধুনীয়াকৈ মিলাই লোৱা হৈছে এনেকৈ গোটেইখিনি মিলাই ল'ব তেতিয়াহে গোটেই মছলাখিনি ভালদৰে সোমাব আমাৰ এইবিধ আমাৰ প্ৰথম পৰ্যায়ৰ কামখিনি শেষ হৈছে এইদৰে ভালদৰে বহলাই এতিয়া ৰ'দত শুকুৱাব লাগিব খুব ধুনীয়া চোকা ৰ'দ হ'লে 3 দিনমানতে হৈ যায় কিন্তু যদি ৰ'দ ভালকৈ নাপায় তেতিয়া 4-5 দিন 6 দিনমানৰো প্ৰয়োজন হয় আৰু ভালকৈ শুকুৱালেহে ইয়াৰ টেষ্টটো আহিব এতিয়া দ্বিতীয়বিধ আমৰ আচাৰৰ প্ৰস্তুতি কৰা হৈছে এইবিধত গোটেই আমখিনিৰ বাকলিখিনি ভালদৰে গুচাই ল'ব লাগিব আমাৰ এয়া গোটেইখিনি আমৰ বাকলি গুচোৱা হৈ গ'ল আৰু এইবিধ আমৰ আচাৰত অলপ কেঁচা হ'লে ভাল আমটো আমাৰ কেঁচাৰ লগতে অলপ পকা আমো মিক্স হৈ গ'ল একো নাই আৰু কৰিব লাগিব এতিয়া পিহনাখন লৈ গোটেই আমখিনি এনেদৰে পিহি ল'ব লাগিব আৰু পিহোঁতে নিজৰ হাতখন কিন্তু মন দিব লাগিব ঘপককৈ হাতখনো কাট খাই যাব পাৰে আৰু এটা কথা পিহুতে যাতে আমৰ গুটিটো পিচ নাখায় সেইটো কথা মন কৰিব আমৰ গুটিটো যদি পিচ খাই যায় তেতিয়া খাবলৈ ভাল নহ'ব সেইকাৰণে অলপ মন দি কৰিব এয়া দেখিছেনে আমাৰ চাই চাই কৰা হৈছে কাৰণ গুটিটো পিচ খাই যাব পাৰে সেইকাৰণে এনেকৈ চাই চাই ল'ব এয়া পিচি থকা হৈছে হৈছেগৈ আৰু বেছি নাই এয়া আমাৰ গোটেইখিনি পিচা হৈ গ'ল এতিয়া ইয়াত মছলা দিম ইয়াত এতিয়া জিৰা গুড়ি দিয়া হৈছে
সেইখিনি জিরাই আমি ঘরতে বনাই লওয়া জিরা গুড়িখিনি ইয়াত দিয়া হৈছে প্রায় দুচামচ জিরা গুড়ি দিয়া হল। এতিয়া নিমখ দিয়া হৈছে, নিমখ আমি দুচামচ ইউজ কৰিছো। নিমখ অলপ সৰকে দিব লাগে, আমাৰ কোয়ান্টিটিটো কম কাৰণে কমকে দিছো। নিমখ অলপ সৰকৈ দিলেহে আমখিনি জহিব, তেতিয়াহে টেষ্টটো আহিব। এতিয়া ইয়াত তেল দিয়া হৈছে, তেল অলপ সৰকৈ দিয়া হৈছে আৰু তেলটো কেঁচা তেল লৈছো, গৰম কৰি লোৱা নাই। মন কৰিব কেঁচা তেল লৈছো। আৰু এতিয়া এইখিনি ভালদৰে হেতাখনে মিক্স কৰি ল'ম। মচলা এড করাটো হয়ে গল। এতিয়া ইয়াত এয়া কেঁচা ভোট জলকীয়া দিছো, পকা ভোট জলকীয়া দিব পাৰে, আমাৰ ওচৰত কেঁচা জলকীয়া আছিলে কাৰণে কেঁচা ভোট জলকীয়া দিলো। আৰু আমি জলকীয়া কম খাওঁ কাৰণে কমকে দিছো। আপোনালোকে যদি জ্বলা বেছিকে খায় তেন্তে বেছি ব্যৱহাৰ কৰিব পাৰিব, জ্বলাটো নিজৰ ওপৰত নিৰ্ভৰ কৰিব একচুৱেলি। আৰু এতিয়া গোটেইখিনি ভালকৈ মিলাই দিছো। এতিয়া এইখিনি কাঁচৰ বৈয়াম এটাত এনেকৈ ভৰাই ৰাখিছোঁ। আৰু আচাৰ সদায় কাঁচৰ বৈয়ামতে ভৰাব লাগে, তেতিয়া ভালে ৰাখে। প্লাষ্টিকৰ বৈয়ামত ভৰালে ভাল নহয়। আৰু এইখিনি অলপ দিন ৰ'দাই থাকিম, ৰ'দালেহে ইয়াৰ টেষ্টটো ওলাব। আৰু এই আমৰ ৰেচিপিটো মোৰ সবতছে ফেভাৰেট হয়, খুব ভাল লাগে, বহুত টেষ্টি হয়। আপোনালোকে বনাই চাব আৰু খাই চাব, তাৰপিছত ক'ব কিমান টেষ্টি হয়। দুপৰীয়া ভাত সাজৰ লগত এই আমৰ আচাৰ খাই কিমান ভাল লাগে নহয়। মোৰ কেতিয়া হয় লাগিছে, লোভ লাগি আছে খাবলৈ, সোনকালে কেতিয়া হয় তেনেকুৱা লাগিছে। এইখিনি আচাৰো চোকা ৰ'দ হ'লে তিনিদিনমানতে হৈ যাব আৰু ভালকৈ ৰ'দ নহ'লে পাঁচ ছদিনমানৰ প্ৰয়োজন হয়। এয়া প্ৰথমখিনি আমৰ আচাৰ প্ৰায় ছদিনমানৰ পাছত এনেকৈ চিচাৰৰ টেমা দুটাত ভৰাই ল'লোঁ। আৰু ইয়া দেখিছেনে অলপ অলপ শুকালে, ৰ'দটোহে খালি বৰ ভালকৈ নাপালে, আৰু হ'লেও অলপ শুকালেগৈ। আৰু এনেকৈ ভৰাই ৰাখি এতিয়া ইয়াত আৰু অলপ মচলা দিম, চাই থাকক আপোনালোকে। এতিয়া এই দুইটা টেমাতে এক চামুচ ধনিয়া গুড়ি দি দিয়া হৈছে। আমাৰ আচাৰখিনিত ভালকৈ ৰ'দ নাপালে কাৰণে এতিয়া এয়া ভিনেগাৰ লৈছোঁ। ইয়াৰ ভিনেগাৰ অলপ অলপ দি দিম, তেতিয়া আচাৰটো বেয়া নহয়। আপোনালোকেও দিব পাৰিব, ৰ'দ পালেও দিব পাৰিব, তেতিয়া আচাৰটো বেয়া নহয়। আৰু এয়া বটলকেইটা অলপ অলপ ভিনেগাৰ দি দিয়া হৈছে, বৰ বেছি দিয়া নাই, বেছি দিলেও ভাল নালাগিব। এয়া দি দিয়া হৈছে দেখিছেনে। এতিয়া অলপ মিঠাতেল, কেঁচা মিঠাতেল ওপৰতে দি দিয়া হৈছে, নিজৰ জোখ অনুসৰি আপোনালোকেও দিব। এয়া ইটো টেমাটো তেনেদৰে দি দিয়া হৈছে। আৰু লগতে ভোট জলকীয়া দিব, আমাৰ ভোট জলকীয়া নাই কাৰণে আনি পেলাই কেইদিনমানৰ পিছত দিম, সেইকাৰণে এতিয়া দিয়া নাই, আপোনালোকে কিন্তু দিব। আৰু এয়া আনবিধ আচাৰ, ইয়াত দেখিছেনে তেলখিনি ওপৰলৈ উঠি আহিলে। ইয়াতো এতিয়া সেয়া একেই ভিনেগাৰ দি দিছোঁ আৰু এয়া হেতাখনে ভালদৰে মিক্স কৰি ল'ম, গোটেইখিনি যাতে তললৈ সোমাই যায় তেল আৰু ভিনেগাৰখিনি। আৰু এতিয়া যদি আপোনালোকে দিব বিচাৰে জলকীয়া দি দিব পাৰে। এয়া আমাৰ দুইবিধ আমৰ আচাৰ, ইয়াত তেল মচলা সব দিয়া হৈ গ'ল, ভিনেগাৰ দিয়া হৈ গ'ল। এতিয়া এইখিনি আকৌ ৰ'দত অলপ অলপ দি থাকিম, ভালকৈ এতিয়াও হোৱা নাই আৰু ৰ'দত ভালকৈ দিব লাগিব। আপোনালোকে এই দুটা ৰেচিপি বনাই চাব আৰু মোক কমেণ্টত জনাব খাই কেনেকুৱা পালে। ভিডিঅ'টো আজি ইয়াতে সামৰিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোক সকলোকে অশেষ অশেষ ধন্যবাদ।